নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইবাটাও ৰাতিপুৱাৰ খবৰ। প্ৰথমটো খবৰেই ওলাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওপৰত। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে শ্বাহৰুখ খানক চিনি নাপাওঁ বুলি কৈছিলে। কৈছে যে মই কোন শ্বাহৰুখ খান চিনি নাপাওঁ, তেখেতৰ যদি কিবা দৰকাৰ আছে মোলৈ ফোন কৰিব। মানে ঘটনাটো হ'ল এনেকুৱা ধৰণৰ, শ্বাহৰুখ খানৰ আহিবলগীয়া ফিল্ম পাঠান ফিল্মখনক আমাৰ অসমত পুৰা সাংঘাতিক ৰকমে প্ৰতিবাদ কৰি আছে। কৈছে যে শ্বাহৰুখ খানৰ ফিল্মখন আমাৰ অসমৰ চিনেমা হলত লাগিবলৈ নিদিওঁ। আৰু যেতিয়া নেকি মামাক প্ৰশ্ন কৰা হ'ল যে আপুনি এই সন্দৰ্ভত কি ক'ব, তেতিয়া মামাই ক'লে যে কোন শ্বাহৰুখ খান ভাই, মই চিনি নাপাওঁ, যদি তেখেতৰ কিবা দৰকাৰ আছে মোলৈ ফোন কৰিব। আৰু সেইমতেই শ্বাহৰুখ খানে ৰাতি 2 বজাত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱক ফোন কৰিলে। আৰু তাৰ পাছতেই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে সম্পূৰ্ণ ঘটনাটো টুইটাৰৰ যোগেৰে ফেচবুকৰ জৰিয়তে জনালে যে শ্বাহৰুখ খানে ৰাতি 2 বজাত মোলৈ ফোন কৰিলে আৰু সকলোবিলাক কথা ক'লে আৰু শ্বাহৰুখ খানৰ নতুন ফিল্মখনক আমি অসমত প্ৰটেকশ্যন দিম। এতিয়া বহুলোকে হিমন্ত বিশ্ব শৰ্মাদেৱক প্ৰশ্ন কৰিছে যে ৰাতি 2 বজাত আপুনি শ্বাহৰুখ খানলৈ ফোন কৰিলে নে শ্বাহৰুখ খানে আপোনালৈ ফোন কৰিলে। তাৰপাছত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে স্পষ্টীকৰণ দিছে যে শ্বাহৰুখ খানেহে মোলৈ ফোন কৰিছে, মই শ্বাহৰুখ খানলৈ ফোন কৰা নাই, শ্বাহৰুখ খানৰহে মোক দৰকাৰ আছিলে, মোক শ্বাহৰুখ খানৰ দৰকাৰ নাই। চাওক আমাৰ মন্ত্ৰী মানে হিমন্ত বিশ্ব শৰ্মাদেৱৰ কেনেকুৱা চুৱেক, বলিউডৰ কিং খানে ফোন কৰি পিনি মানে ফিল্মৰ কথাষাৰ কৈছে। গতিকে মই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ হৈ লাইক এটা কৰি থৈ যাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে ৰেচন কাৰ্ড যাৰ যাৰ আছে তেওঁলোকৰ বাবে। আপোনালোকৰ বাৰু ৰেচন কাৰ্ড আছে নে নাই কমেণ্ট এটা কৰি জনাব। যদি আপোনাৰ ৰেচন কাৰ্ড আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ, ফ্ৰী ৰেচন একেবাৰে 2023 চনৰ ডিচেম্বৰ মাহলৈকে বঢ়াই দিছে, সেইটোৰ কথাটো আপোনালোকে জানে। কিন্তু ৰেচন কাৰ্ডৰ ওপৰত এতিয়া এটা নতুনকৈ নিয়ম বনাইছে, আপোনালোকে যদি কণ্টিনিউ 2 বাৰ ৰেচন নানে কণ্ট্ৰলৰ দোকানৰ পৰা তেন্তে আপোনালোকৰ ৰেচন কাৰ্ডৰ পৰা নাম কাটি দিব। মানে প্ৰত্যেক মাহে আপোনালোকে পাব লগা যিটো ৰেচন যদি প্ৰত্যেক মাহে নানে, জানি লওক যে আপোনাৰ ৰেচন কাৰ্ডৰ পৰা নামটো কাট খাই যাব। সেইকাৰণে কৈছে যে প্ৰত্যেক মাহৰ ৰেচন প্ৰত্যেক মাহে আনিবলৈ, কাৰণ আপুনি যদি প্ৰত্যেক মাহে ৰেচন আনিব লগাই নহয় তেন্তে আপোনাক ৰেচন কাৰ্ডৰ কি দৰকাৰ, সেইকাৰণে আপোনাৰ ৰেচন কাৰ্ডটো কাটি দিব বুলি কৈছে। গতিকে এইবাৰৰ পৰা যদি আপোনালোকে ক'ৰবাত থাকেও, পৰাপক্ষত ৰেচন কাৰ্ডৰ যি চাউল যিটো সময়ত পাব লাগে সেইটো সময়ত আনিবলৈ কিন্তু একেবাৰেই নাপাহৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে যিসকলে জিঅ' চিম কাৰ্ড ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে। অৱশ্যে এই খবৰটো যিসকলে গুৱাহাটীত বাস কৰে তেওঁলোকৰ কাৰণেহে খুবেই ভাল হ'ব। জিঅ'য়ে এটা নতুনকৈ প্লেন উলিয়াইছে, 5G প্লেন, 5G ইণ্টাৰনেটৰ প্লেন। প্লেনটো হৈছে 350 টকাৰ, য'ত আপোনালোকে 70 GB ডাটা পাব 30 দিনৰ কাৰণে। 28 দিনৰ ভেলিডিটি নহয়, আকৌ 30 দিনৰ ভেলিডিটি পাব আপোনালোকে, য'ত নেকি লাভ কৰিব 70 GB ডাটা, আৰু এইটো 5G প্লেন হ'ব। তো যিসকলে গুৱাহাটীত বাস কৰে তেওঁলোকে এই ৰিচাৰ্জ প্লেনটো নেক্সটবাৰৰ পৰা কৰিব পাৰে, প্ৰত্যেক মাহে 70 GBকে লাভ কৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে পইচাৰ ওপৰত। আপোনালোকেতো নিতেও পইচা ব্যৱহাৰ কৰে, 200 টকীয়া, 100 টকীয়া, 500 টকীয়া, 2000 টকীয়া, যিমানেই নহওক আপোনালোকে নিতেও ব্যৱহাৰ কৰে, কাৰোবাক পইচা দিয়ে, কাৰোবাৰ পৰা হয়তো আপোনালোকে পইচা লয়। গতিকে সেইখিনিতে RBI তৰফৰ পৰা এটা সতৰ্কবাণী জাৰি কৰিছে যে আপোনালোকে পৰাপক্ষত এতিয়াৰে পৰা পইচা লোৱাৰ সময়ত অকণমান ভালকৈ চেক কৰি ল'ব, কিয়নো মাৰ্কেটত বহুত নকলি পইচা ওলাইছে 500 টকীয়া আৰু 2000 টকীয়া, আৰু অন্যহাতে 200 টকীয়াও বৰ্তমান সময়ত নকলি পইচা ওলাইছে বুলি খবৰ দিছে। আৰু তাৰ লগে লগে জনাইছে যে 2022 চনত আমাৰ ভাৰতবৰ্ষত কাৰ কোনটো পইচাৰ কিমান মাৰ্কেট শ্বেয়াৰ আছিলে, মানে কোনটো পইচা আটাইতকৈ বেছি চলিছিলে, 2000 টকীয়া আৰু 500 টকীয়া নোট প্ৰায় 87% চলিছে বুলি কৈছে। 87% 500 টকীয়া আৰু 2000 টকীয়া চলিছিলে, বাকীখিনি পইচা আৰু বাকী পাৰ্চেণ্টেজকেইটাত বাকীখিনি পইচা চলিছে, মানে 500 টকীয়া পইচা বেছি ইউজ কৰে আজিকালি, কাৰণ আজিকালি হাজিৰা কৰিলে পায়ে নহয় জানো 500 টকা, তো সস্তাকৈ 500 টকীয়া এখন দি দিয়ে, তো সেইকাৰণে 500 টকীয়া বেছিকৈ চলিছে বুলি কৈছে। গতিকে আপোনালোকে 500 টকীয়া লোৱাৰ সময়ত অকণমান সাৱধানে ল'ব। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বিয়া হোৱা পতি পত্নীসকলৰ বাবে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে কোনোবা ছোৱালীয়ে যদি এতিয়া 18 বছৰ তলত বিয়া হয়, 18 বছৰ তলত যদি কোনোবা ছোৱালী বিয়া হয় আৰু সেই ছোৱালীৰ স্বামীয়ে ছোৱালীজনীৰ গাত হাত লগাব নোৱাৰিব, দৰকাৰ হ'লে তেখেতে স্বামীয়ে নহওক কিয় 18 বছৰ যদি তলৰ হয় তেন্তে তেখেতৰ গাত হাত লগাব নোৱাৰিব, আৰু যদি তেখেতলোকৰ কিবা কাৰণত বাচ্চা জন্ম হৈ যায় 18 বছৰৰ আগত তেন্তে সেইটো এটা যৌন নিৰ্যাতন বুলি ধৰা হ'ব আৰু তেখেতক যাৱজ্জীৱন কাৰাদণ্ড দিয়া হ'ব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে।
তো সাবধান কিন্তু ছোৱালীসকল, প্ৰেমত পৰি আকৌ ওঠৰ বছৰৰ তলত বিয়া হৈ গুচি নাযাবা। দেখিছাই নহয় কেনেকুৱা নিয়ম বনাইছে ভাই, তুমিতো ফচিবা ফচিবাই, লগতে তোমাৰ ভালপোৱা প্ৰেমিকজনো ফচি যাব। ইয়াৰ পাছৰ খবৰটো ওলাইছে ড্ৰাইভিং লাইচেঞ্চৰ ক্ষেত্ৰত। আপুনি ড্ৰাইভিং লাইচেঞ্চ বনালে নে নাই বনোৱা কমেণ্ট এটা কৰি জনাব। এতিয়ালৈকে যদি ড্ৰাইভিং লাইচেঞ্চ বনোৱা নাই তেন্তে আপোনালোকৰ কাৰণে এটা বেয়া খবৰ ওলাইছে। ড্ৰাইভিং লাইচেঞ্চৰ এপ্লাই ফিজ এতিয়া বঢ়াই দিয়া হৈছে বুলি খবৰ ওলাইছে। জনাইছে যে এতিয়া আপোনালোকে 700 টকা পৰ্যন্ত ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰিবৰ কাৰণে ভৰিব লাগে। যিটো এমাউণ্ট আগতে 300 টকা আছিলে সেইটো এতিয়া 700 টকা কৰি দিয়া হৈছে। এই লাৰ্ণাৰ লাইচেঞ্চখন নে কি লাইচেঞ্চখন ল'বৰ কাৰণে যে এপ্লাই কৰে প্ৰথমতে অনলাইনৰ জৰিয়তে, তো সেইটোতে এতিয়া 700 টকা ল'ব। বাকী পাছৰখিনিটো পাছৰ কথা, কিন্তু এপ্লাই ফিজে এতিয়াৰে পৰা 700 টকা ল'ব বুলি কৈছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে ডক্টৰ বেজবৰুৱা 2 ফিল্মখন আৰু পাঠান মুভিখনৰ ওপৰত। আমাৰ অসমত জুবিন গাৰ্গে জনাইছে যে একেটা সময়তে পাঠান মুভিখন আৰু বেজবৰুৱা 2 মুভিখন ৰিলিজ কৰা হ'ব। আমাৰ জুবিন গাৰ্গৰ বেজবৰুৱা 2 ৰিলিজ কৰিব আৰু এইফালে পাঠান ৰিলিজ কৰিব। এতিয়া আমাৰ জুবিন গাৰ্গে কৈছে যে অসমৰ মানুহে জুবিনক বেছি ভাল পায় নে শ্বাহৰুখ খানক বেছি ভাল পায় চাওঁ। এইবাৰ মানে 2খন ফিল্ম একেলগতে ৰিলিজ হ'ব, এতিয়া কোনখন ফিল্মে আমাৰ অসমত বেছি কালেকশ্যন কৰে এতিয়া সেইটো দেখা যাব। আৰু জুবিন গাৰ্গে কৈছে যে চাই লওঁ এবাৰ কোনে কাক বেছি ভাল পায়, অসমৰ মানুহে জুবিনক বেছি ভাল পায় নে শ্বাহৰুখ খানক বেছি ভাল পায়। আপোনালোকে কেতিয়াবা নহয় কেতিয়াবাতো অনলাইনৰ পৰা কিবা নহয় কিবা বস্তু নিশ্চয় চাগে শ্বপিং কৰে, নহয় জানো কৰে, যিয়ে নহওক আৰু কিবা নহয় কিবা শ্বপিং কৰে। তো শ্বপিং কৰিবৰ সময়ত আপোনালোকে হয়তো জানে যে এড্ৰেছ আপোনালোকৰ দিব লাগে, যে বস্তুটো ক'ত আপোনালোকে ডেলিভাৰ ল'ব, ডেলিভাৰী বয়জনে ক'ত ডেলিভাৰী দিব। এনেকুৱা এজন ব্যক্তিয়ে এনেকুৱা ধৰণৰ এটা তেনেকুৱা এড্ৰেছ লিখিছে, আপোনালোকে শুনিলে আচৰিত হ'ব। বৰ্তমান সময়ত ইণ্টাৰনেটৰ সেই এড্ৰেছটো খুবেই ভাইৰেল হৈ আছে, আপোনালোকে নিজেই চাই লওক। মানে সাংঘাতিক এড্ৰেছ লিখিছে আৰু এনেকুৱাকৈ বুজাব বিচাৰিছে যে সেই ব্যক্তিজনে যেতিয়াই অফিচৰ পৰা ওলাব ডেলিভাৰী বয়জনে মানে কাকো সুধিব লগা নহয় আৰু বস্তুটো দিবৰ কাৰণে, একদম চিধা চব এ টু জেড পইণ্ট টু পইণ্ট লিখি পঠাই একদম ঘৰৰ এড্ৰেছ দি দিছে। বাৰে বা ইমান টেলেণ্টেড মানুহ। একেবাৰে শেষৰটো খবৰ ওলাইছে বাউন্স চেকৰ ওপৰত। তো আপোনালোকে যদি চেক ব্যৱহাৰ কৰে আৰু আপোনালোকে কেতিয়াবা যদি ভাবিছে যে মই ক'ৰবাৰ পৰা কিবা বস্তু কিনিম আৰু বাউন্স চেক এখন দি থৈ গুচি আহিম, তো আপোনালোকৰ কাৰণে এটা নতুনকৈ নিয়ম ওলাইছে। এতিয়াৰে পৰা যদি আপোনালোকৰ একাউণ্টত পইচা নাথাকে আৰু আপোনালোকে যদি চেক দি থৈ আহে, আপোনাৰ পইচা কাটিবৰ সময়ত যদি আপোনাৰ বেংকত পইচা নাপায় তেন্তে আপোনাৰ দ্বিতীয়টো বেংকৰ পৰা পইচা কাটি দিব। এইটোকে নতুন এটা নিয়ম উলিয়াব বুলি কৈছে বাউন্স চেকৰ ক্ষেত্ৰত, যাতে মানুহক শিকলি লগাব পাৰে চৰকাৰে। তো এই নিয়মটো আপোনালোকৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল, বছ আজিৰ ভিডিঅ' জনাবলগীয়া ইমানকেইটাই আছিলে। ৰাতিপুৱাৰ খবৰ কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব। ইমান দশলৈকে যদি চাইছে প্লিজ ভিডিঅ'টো কাৰোবালৈ শ্বেয়াৰ কৰিব, লাইক এটা কৰিবলৈ একেবাৰেই নাপাহৰিব। তো আজিৰ ভিডিঅ'ত ইমানেই, পুনৰ এটা ভিডিঅ' লগ কৰাৰ আশাৰে বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।